ভাৰতীয় জনতা পাৰ্টীৰ এটা ৰাষ্ট্ৰীয় দল, আমাৰ পৃথিৱীৰ ভিতৰতে শক্তিশালী দল, আৰু ৰাষ্ট্ৰীয় দলৰ নেতৃত্বই দলৰ প্ৰাৰ্থী ঘোষণা কৰিব। মই ভাবোঁ আজি খন্তেক পিছতেই ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াই আনুষ্ঠানিক ঘোষণা কৰিব আৰু বহু আলোচনা বিলোচনাৰ পাছত এইখিনি সিদ্ধান্তলৈ, সৰ্বসম্মত সিদ্ধান্তলৈ আহিব। আৰু ইতিমধ্যেই মাননীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই ঘোষণা কৰিছে যে দুটা অসম গণ পৰিষদ দলৰ এটা দল ইউ পি পি এল দলক আৰু 11টাতে ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰতিনিধিত্ব কৰিব। আৰু আমি খন্তেক পিছতেই 11টা ছিটৰ 11জন প্ৰাৰ্থীক আমি পাম। গতিকেলৈ মই ভাবোঁ যে পাৰ্টী তালিকাখন ঘোষণা কৰাৰ লগে লগে কেইজন নতুন, কেইজন পুৰণা, এই গোটেই কথাটো স্পষ্ট হৈ উঠিব। ৰাষ্ট্ৰীয় সভাপতি ঘোষণা নকৰালৈকে আমি এইখিনি কথাত আমি আগতীয়াকৈ আহিছে, চৰ্চা হৈছে, কিন্তু আনুষ্ঠানিক ঘোষণাটো বাকী আছে। কাৰণ আনুষ্ঠানিক ঘোষণা শেষ মুহূৰ্তলৈকে হয়তো আমাৰ ৰাষ্ট্ৰীয় সভাপতি চহী কৰাৰ পাছত যিখন তালিকা ওলাব সেইখনে চূড়ান্ত হ'ব। মই ভাবোঁ নতুন হোৱাটো কোনো মানে আমাৰ দলৰ বহু অভিজ্ঞ জ্যেষ্ঠ ব্যক্তি আছে, তেওঁলোকে বহুখিনি বিবেচনা কৰি প্ৰাৰ্থী ঘোষণা কৰিব। আৰু মই ভাবোঁ যে গোটেই 11টাতে আমি জয়ী হ'ম ভাৰতীয় জনতা পাৰ্টী। আৰু অগপ অগপ আমি জয়ী হ'ম, আমি বৰপেটা আমাৰ ভাল হৈ আছে, ধুবুৰীও ভাল হৈ আছে, গতিকে ইউ পি পি এলটো আমি জয়ী হ'মেই। গতিকেলৈ আমি 14টা এই আশা কৰিছোঁ। ডিব্ৰুগড় যথেষ্ট আচলতে চৰ্চা চলি আছে ডিব্ৰুগড় বিষয়টো, হয় এইটো এতিয়ালৈকে চূড়ান্ত সিদ্ধান্তত যেতিয়া ঘোষণা নহ'ব, ৰাষ্ট্ৰীয় সভাপতি মহোদয়ে জে পি নাড্ডাই ঘোষণা কৰাৰ পাছতে আমাৰ সৰ্বানন্দ সোণোৱালক ডাঙৰীয়াক ঘোষণা কৰে নে ৰামেশ্বৰ তালুকদাৰ পূৰ্বৰ সাংসদজনকে কেন্দ্ৰীয় মন্ত্ৰী ঘোষণা কৰে সেইটো কথা স্পষ্ট হৈ উঠিব। কিন্তু এতিয়ালৈকে সেইটো আনুষ্ঠানিকতা হোৱা নাই, এতিয়া আমি অকণমান সময় ৰ'লেই আমি গোটেই কথাখিনি চাব। নাই, আমাৰ যথেষ্ট ভাল, কাজিৰঙা হওক, নগাঁও, কলিয়াবৰ হওক, চৰ্চা হৈ আছে। কামাখ্যা প্ৰসাদ তাছাৰ নামটো আমি ঘোষণা কৰিলে গম পাম। তাতে এতিয়াও দুই কোনোবা কোনোবা চেনেলত দুজনো নামো আহি আছে, এনেকুৱা চূড়ান্ত আমি খন্তেক পিছতে গোটেই ছবিটো স্পষ্ট হ'ব। আৰু নাই, আমি 100% আমাৰ 11 এখন আসনতে আমি লোকসভাত জয়ী হ'ম, এইটো স্পষ্ট। আমাৰ সাংগঠনিক ভেটি যথেষ্ট সবল, মিত্ৰজোঁটৰ সৈতে আমি জয়ী হ'ম। আমি জানে বৰপেটাও আজি অগপৰ সভাপতি অতুল বৰা ডাঙৰীয়ে ঘোষণা কৰিছে আমি দুয়োটাৰে জয়ী হ'ম, কাৰণ সাংগঠনিক ভেটি অগপৰ আৰু ভেটি সবল। আৰু ইতিমধ্যে সকলো সংখ্যালঘু বা ৰাইজেও এবাৰ ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত ভোট দিব, এই কথাটো আজি ছবিখন স্পষ্ট হৈছে। আমিতো 14খনে আশা কৰোঁ, গতিকে কিন্তু আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ 11খন আমি স্পষ্ট, আৰু আমাৰ ইউ পি পি এলৰ ছিটটো আমি জয়ী হ'ম, এইটো ঠিয়াং হৈ আছে। ভাৰতীয় জনতা পাৰ্টী এটা ৰাষ্ট্ৰীয় দল, আমাৰ পৃথিৱীৰ ভিতৰতে শক্তিশালী দল, আৰু ৰাষ্ট্ৰীয় দলৰ নেতৃত্বই দলৰ প্ৰাৰ্থী ঘোষণা কৰিব। মই ভাবোঁ আজি খন্তেক পিছতেই ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়াই আনুষ্ঠানিক ঘোষণা কৰিব আৰু বহু আলোচনা বিলোচনাৰ পাছত এইখিনি সিদ্ধান্তলৈ, সৰ্বসম্মত সিদ্ধান্তলৈ আহিব। আৰু ইতিমধ্যেই মাননীয় ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াই ঘোষণা কৰিছে যে দুটা অসম গণ পৰিষদ দলৰ এটা দল ইউ পি পি এল দলক আৰু 11টাতে ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰতিনিধিত্ব কৰিব। আৰু আমি খন্তেক পিছতেই 11টা ছিটৰ 11জন প্ৰাৰ্থীক আমি পাম। গতিকেলৈ মই ভাবোঁ যে পাৰ্টী তালিকাখন ঘোষণা কৰাৰ লগে লগে কেইজন নতুন, কেইজন পুৰণা, এই গোটেই কথাটো স্পষ্ট হৈ উঠিব। ৰাষ্ট্ৰীয় সভাপতি ঘোষণা নকৰালৈকে আমি এইখিনি কথাত আমি আগতীয়াকৈ আহিছে, চৰ্চা হৈছে, কিন্তু আনুষ্ঠানিক ঘোষণাটো বাকী আছে। কাৰণ আনুষ্ঠানিক ঘোষণা শেষ মুহূৰ্তলৈকে হয়তো আমাৰ ৰাষ্ট্ৰীয় সভাপতি চহী কৰাৰ পাছত যিখন তালিকা ওলাব সেইখনে চূড়ান্ত হ'ব। মই ভাবোঁ নতুন হোৱাটো কোনো মানে আমাৰ দলৰ বহু অভিজ্ঞ জ্যেষ্ঠ ব্যক্তি আছে, তেওঁলোকে বহুখিনি বিবেচনা কৰি প্ৰাৰ্থী ঘোষণা কৰিব। আৰু মই ভাবোঁ যে গোটেই 11টাতে আমি জয়ী হ'ম ভাৰতীয় জনতা পাৰ্টী। আৰু অগপ আমি জয়ী হ'ম, আমি বৰপেটা আমাৰ ভাল হৈ আছে, ধুবুৰীও ভাল হৈ আছে, গতিকে ইউ পি পি এলটো আমি জয়ী হ'মেই। গতিকেলৈ আমি 14টা এই আশা কৰিছোঁ। ডিব্ৰুগড় যথেষ্ট আচলতে চৰ্চা চলি আছে ডিব্ৰুগড় বিষয়টো, হয় এইটো এতিয়ালৈকে চূড়ান্ত সিদ্ধান্তত যেতিয়া ঘোষণা নহ'ব, ৰাষ্ট্ৰীয় সভাপতি মহোদয়ে জে পি নাড্ডাই ঘোষণা কৰাৰ পাছতে আমাৰ সৰ্বানন্দ সোণোৱালক ডাঙৰীয়াক ঘোষণা কৰে নে ৰামেশ্বৰ তালুকদাৰ পূৰ্বৰ
সাংসদজনকে কেন্দ্রীয় মন্ত্রী ঘোষণা করে সেই কথা স্পষ্ট হয়ে উঠব, কিন্তু এতালেকে সেই আনুষ্ঠানিকতা হওয়া নাই। এটা আমি অকমান সময় রলে আমি গোটে কথা ছবি নাই, আমার যথেষ্ট ভাল কাজিরঙা হোক নগাঁও কলিয়াবর হোক চর্চা হয়ে আছে। কামাখ্যা প্রসাদ তাসার নামটো আমি ঘোষণা করলে গম পাম, তাতে এটিও দুই কোনোবা কোনোবা চ্যানেলত দুজনের নামও আহি আছে, এনেকা চূড়ান্ত আমি খন্তেক পিছনে গোটেই ছবিটা স্পষ্ট হব। আর না আমি 100% আমার 11 আসনতে আমি লোকসভায় জয়ী হম, এই স্পষ্ট। আমার সাংগঠনিক ভেটি যথেষ্ট হবল, মিত্রজোঁটৰ সৈতে আমি জয়ী হম। আমি বৰপেটাও আজি অগপর সভাপতি অতুল বাডাঙরিয়ে ঘোষণা করেছে আমি দুইটারে জয়ী হম, কারণ সাংগঠনিক ভেটি অগপর আর ভেটি হবল। আর ইতিমধ্যে সকল সংখ্যালঘু বা রাইজেও এবার ভারতীয় জনতা পার্টির পক্ষত ভোট দিব, এই কথাটা আজি ছবিখন স্পষ্ট হয়েছে। আমি তো 14খনে আশা না আশা করো, গতি কিন্তু আমার ভারতীয় জনতা পার্টির 11খন আমি স্পষ্ট, আর আমার ইউপিপিএলের সিট আমি জয়ী হম, এই ঠিয়াং হয়ে আছে।